জুবিন গাৰ্গ ডাঙৰীয়াই কিছু সত্ৰাধিকাৰ সকলৰ ওপৰত একো কৰা নাই, এটা শব্দও কোৱা নাই। জুবিন গাৰ্গ ডাঙৰীয়াই এটা কথা কৈছে যে প্ৰভু ঈশ্বৰ, এই শব্দটো তেওঁ ক'বলৈ যাওঁতে তেওঁ নিজৰ মনৰ ফালৰ পৰা, তেওঁ যদিহে নিজস্ব কিছু আছে তেনেহ'লে সেইটো তেওঁ নিজৰ ব্যক্তিগত সমস্যা বা নিজৰ ব্যক্তিগত এটা বিষয়, গতিকে তাত কিবা আছে বুলি বা তাত কিবা বিতৰ্কৰ কিবা সমস্যা আছে বুলি মই কিন্তু নাভাবোঁ। পিছত সমিতি গৈ পেলাই তেওঁ ক'লেগৈ যে আপুনি এইটো এটা ভুল মন্তব্য আপুনি আগবঢ়ালে, আৰু তেতিয়া তেওঁ কৈছে যদিহে মই অজ্ঞানকৃতভাৱে যদিহে মই কিবা কৈছোঁ তেনেহ'লে আই এম চৰি, আৰু কথা সিমানতে শেষ, আৰু ইমান বিতৰ্কৰ বিষয় মানে এইটো থাকিব লাগে বুলি মই সেইটো নাভাবোঁ। সেইটো শতাধিকৰ সম্পৰ্কত তেওঁলোকে একো মন্তব্যই কৰা নাই। জুবিন গাৰ্গ ডাঙৰীয়াই কিছু সত্ৰাধিকাৰ সকলৰ ওপৰত একো কৰা নাই, এটা শব্দও কোৱা নাই। জুবিন গাৰ্গ ডাঙৰীয়াই এটা কথা কৈছে যে প্ৰভু ঈশ্বৰ, এই শব্দটো তেওঁ ক'বলৈ যাওঁতে তেওঁ নিজৰ মনৰ ফালৰ পৰা, তেওঁ যদিহে নিজস্ব কিছু আছে তেনেহ'লে সেইটো তেওঁ নিজৰ ব্যক্তিগত সমস্যা বা নিজৰ ব্যক্তিগত এটা বিষয়, গতিকে তাত কিবা আছে বুলি বা তাত কিবা বিতৰ্কৰ কিবা সমস্যা আছে বুলি মই কিন্তু নাভাবোঁ। পিছত সমিতি গৈ পেলাই তেওঁ ক'লেগৈ যে আপুনি এইটো এটা ভুল মন্তব্য আপুনি আগবঢ়ালে, আৰু তেতিয়া তেওঁ কৈছে যদিহে মই অজ্ঞানকৃতভাৱে যদিহে মই কিবা কৈছোঁ তেনেহ'লে আই এম চৰি, আৰু কথা সিমানতে শেষ, আৰু ইমান বিতৰ্কৰ বিষয় মানে এইটো থাকিব লাগে বুলি মই সেইটো নাভাবোঁ। সেইটো শতাধিকৰ সম্পৰ্কত তেওঁলোকে একো মন্তব্যই কৰা নাই। জুবিন গাৰ্গ ডাঙৰীয়াই কিছু সত্ৰাধিকাৰ সকলৰ ওপৰত একো কৰা নাই, এটা শব্দও কোৱা নাই। জুবিন গাৰ্গ ডাঙৰীয়াই এটা কথা কৈছে যে প্ৰভু ঈশ্বৰ, এই শব্দটো তেওঁ ক'বলৈ যাওঁতে তেওঁ নিজৰ মনৰ ফালৰ পৰা, তেওঁ যদিহে নিজস্ব কিছু আছে তেনেহ'লে সেইটো তেওঁ নিজৰ ব্যক্তিগত সমস্যা বা নিজৰ ব্যক্তিগত এটা বিষয়, গতিকে তাত কিবা আছে বুলি বা তাত কিবা বিতৰ্কৰ কিবা সমস্যা আছে বুলি মই কিন্তু নাভাবোঁ। পিছত সমিতি গৈ পেলাই তেওঁ ক'লেগৈ যে আপুনি এইটো এটা ভুল মন্তব্য আপুনি আগবঢ়ালে, আৰু তেতিয়া তেওঁ কৈছে যদিহে মই অজ্ঞানকৃতভাৱে যদিহে মই কিবা কৈছোঁ তেনেহ'লে আই এম চৰি, আৰু কথা সিমানতে শেষ, আৰু ইমান বিতৰ্কৰ বিষয় মানে এইটো থাকিব লাগে বুলি মই সেইটো নাভাবোঁ। সেইটো শতাধিকৰ সম্পৰ্কত তেওঁলোকে একো মন্তব্যই কৰা নাই।